জগৰীয়া নকৰিব। এওঁলোক মোৰ কাৰণে ভগৱান, এওঁলোকৰ কাৰণে মই মোৰ জীৱনটো নতুনকৈ ঘূৰাই পাইছো। তোমাৰ জীৱনটো ৰক্ষা কৰা মানুহগৰাকী তোমাৰ ব্যক্তিগত স্বাৰ্থত ব্যৱহাৰ কৰি ৰাইজৰ আগত কিয় সেৱা প্ৰতিপন্ন কৰিব বিচাৰিছে? ইয়াৰ জবাব আপুনি দিব লাগিব। সঁচা মিছা প্ৰমাণ এনে কৰিবলৈ তোমাক কোনে অনুমতি দিছে? আপুনি যে এগৰাকী হিন্দু ৰেজেণ্ট। নাউজুবিল্লাহ নাউজুবিল্লাহ। ৰব আব্বা, আধাতে আপুনি এনেকৈ এৰি থৈ যাব নোৱাৰে।